এতিয়া আমি খুবই ইম্পৰ্টেণ্ট কিছুমান MCQ লগতে আনসাৰ আলোচনা কৰিম সো এইবিলাক বেসিক্যালি যে আপকামিং এক্সাম হ'ব ইয়াৰ কাৰণে খুবই ইম্পৰ্টেণ্ট হয় সো চেনেলটো যদি এতিয়ালৈকে সাবস্ক্ৰাইব কৰা নাই কাইন্ডলি সাবস্ক্ৰাইব কৰি ল'ব কাৰণ ইয়াৰ লগতে বহুতো টপিক ইয়াত অলৰেডি আলোচনা কৰা হৈ গৈছে ইভেন ডেডিকেটেডলি কম্পিটিটিভ এক্সামৰ কাৰণে ইয়াৰ প্ৰিপাৰেচন কৰা হয় সো টপিক স্টাৰ্ট কৰাৰ আগত মই মোৰ বিষয়ে দুলাইন ক'ব বিচাৰোঁ মই ইতিমধ্যে 5 টাইমছ টেট কোৱালিফাইড কৰি বৰ্তমান সহকাৰী শিক্ষক হিচাপে কৰ্মৰত আছোঁ আৰু মোৰ যি এক্সপিৰিয়েন্স 4 বছৰত ইয়াৰ পৰা মই আপোনালোকক কম্পিটিটিভ এক্সামত গাইড কৰিব চেষ্টা কৰিম এই চেনেলৰ জৰিয়তে সো এতিয়া চাওক নম্বৰ 1 যেটো কোৱেশ্চন দিছে এটো হল what is the current literacy rate in India according to the census of 2021 মানে 2021 চনৰ যি লোকপিয়ল অনুসৰি ভাৰতত বৰ্তমান সাক্ষৰতাৰ হাৰ কিমান সো অপচন কেইটা চাওক অপচন কেইটা 66% 73% 80% 87% সো কারেক্ট অপশনটা হল অপশন বি 73% Question number 2 What is the primary language of instruction in government school in India? ভাৰত চৰকাৰ বিদ্যালয়ত পাঠদান প্ৰাথমিক ভাষা কি আছিল ইংলিশ হিন্দী ৰিজনাল ল্যাঙ্গুৱেজ both B and C মানে হিন্দী আৰু ৰিজনাল দুটা তো ইয়াৰ ভিতৰত আপুনি এটা হয়তো কম পাইছে ৰিজনাল ল্যাঙ্গুৱেজ এটা থাকে লগতে আৰু এটা কথা মন কৰিব যে হিন্দীটো পঢ়া হয় ঠিক আছে ইংলিশটো পঢ়া হয় না নহয় এটা আপুনি কমেন্ট সেকশনত কমেন্ট কৰি জনাব লগতে আৰু এটা অপচন আপোনালোকে বনাই ল'ব এই নম্বৰ যে অল অফ দ্য অ্যাবভ ওপৰৰ সকলো কিটা ভাষা শিকোৱা হয় সো ইয়াৰ উত্তৰটো আপুনি কমেন্ট সেকশনত কিন্তু কমেন্ট কৰিব লগতে আৰু এটা কোৱেশ্চন দিছো এইটো আপুনি কমেন্ট সেকশনত কমেন্ট কৰিব যে হাউ মেনি ইয়াৰ্স অফ এডুকেশন ইজ কম্পালসৰি ফৰ চিলড্ৰেন ইন ইন্ডিয়া অকৰ্ডিং টু দ্য ৰাইট টু এডুকেশন এক্ট 2009 সো এই কোৱেশ্চনটো কমেন্ট সেকশনত দিয়াৰ উদ্দেশ্য আছে কাৰণ এই কোৱেশ্চনটো মই যিবাৰ CTET দিছিলো 2019 ত ইয়াতো মই সেম কোৱেশ্চন এইটোই পাইছিলো তো কোৱেশ্চনটো বহুত ইম্পৰ্টেন্ট হয় 5 years 6 years 7 years 8 years সো কারেক্ট অপশন হল জিতো এইটো আপুনি কমেন্ট সেকশনত কমেন্ট কৰি জনাব সো কোৱেশ্চন নম্বৰ 4 দিয়েছে হোয়াট ইজ দ্য মেইন পারপজ অফ দ্য ন্যাশনাল কাউন্সিল অফ এডুকেশন রিসার্চ এন্ড ট্রেনিং NCERT মূল লক্ষ্য কি আছিল ইয়াত এটা কথা মনত ৰাখিব NCERT কেতিয়াবা ফুল ফৰ্ম হ'লে তো ফুল ফৰ্মটো ইয়াৰ পৰা আপোনালোকে চাই ল'ব সো ইয়াত অপশন এ দিছে টু ডেভেলপ এণ্ড পাবলিশ টেক্সট বুক টু কন্ডাক্ট রিসার্চ অন এডুকেশন টু রেগুলেট দ্য টিচার ট্রেনিং প্রোগ্রামস অপশন দিছে অল অফ দ্য অ্যাবভ ওপৰৰ সকলো কিটা কাম সো এই কারেক্ট অপশনটো হল অপশন ডি অল অফ দ্য অ্যাবভ Question number 5 What percentage of higher education institution in India are publicly funded? ভাৰতৰ উচ্চ শিক্ষানুষ্ঠানসমূহৰ কিমান শতাংশ ৰাজহুৱা পুঁজিৰে চলি থাকে 25% 50% 75% and 90% সো এই কারেক্ট অপশন হল অপশন বি 50% চলি থাকে Question number 6 Which of the following is not a type of school recognized by the Indian government? তলৰ কোন বিদ্যালয় ভাৰত চৰকাৰে স্বীকৃতি দিয়া নহয় সো অপশন এ দিছে গভৰ্ণমেণ্ট স্কুল প্ৰাইভেট স্কুল কনভেন্ট স্কুল হগৱাৰ্টছ নাম দেখি হয়তো আপুনি গম পাইছে অপশন ডি হগৱাৰ্টছ সো কোৱেশ্চন নম্বৰ 7 হোৱাট ইজ দ্য মিনিমাম এজ ফৰ এ চাইল্ড টু বি এডমিটেড টু এ স্কুল ইন ইণ্ডিয়া একৰ্ডিং টু দ্য ৰাইট টু এডুকেশ্যন এক্ট 2009 শিক্ষাৰ অধিকাৰ আইন 2009 চনৰ ভাৰতীয় বিদ্যালয়ৰ নামভৰ্তিৰ বাবে শিশুৰ ন্যূনতম বয়স কিমান হ'ব লাগে 5 years 7 years 6 years না 8 years সো ইয়াৰ শুদ্ধ উত্তৰটো হ'ল অপশন এ 5 years Question number 8 Which of the following is not a central university in India ভাৰতৰ কোন ভাৰতৰ কেন্দ্ৰীয় বিশ্ববিদ্যালয় আছে নহয় জৱাহৰলাল নেহৰু ইউনিভাৰ্চিটি ইউনিভাৰ্চিটি অফ দিল্লী ইউনিভাৰ্চিটি অফ মুম্বাই হগৱাৰ্টছ ইউনিভাৰ্চিটি সো ইয়াৰ শুদ্ধ উত্তৰটো হ'ল অপশন ডি হগৱাৰ্টছ ইউনিভাৰ্চিটি Question number 9 What is the main purpose of the Indian School Certificate ISC examination ভারতীয় স্কুল সার্টিফিকেট পরীক্ষার মূল উদ্দেশ্য কি to test the competence of students in class 10 to test the competence of students in class 12 to test the competence of students in class 8 to test the competence of the students in class 5
The correct option is option B, to test the competence of school in class 12. Question number 10. What is the main purpose of the Central Board of Secondary Education CBSE? To develop and publish textbook, to conduct secondary school examination, to regulate teaching training programs, all of the above. So your correct option is option B, to conduct secondary school examination. এতে আমি চার্টার অ্যাক্ট 1833 এর উপর কিছু এমসিকিউ আলোচনা করি। সো ইয়েস হোক নম্বর 1 দিয়েছে, হোয়াট ওয়াজ দ্য মেইন পারপোজ অফ দ্য চার্টার অ্যাক্ট 1833। সো কোশ্চেন ইয়াত আলোচনা কৰাৰ আগত মই এটা ইনফৰমেশ্যন দিওঁ যে অলৰেডি চাৰ্টাৰ অ্যাক্ট 1813 আৰু ৰেগুলেটিং এক্ট 1773 বিষয়ে আলোচনা কৰা হৈ গৈছে। যদি আপোনালোকে চোৱা নাই এইবিলাক কাইণ্ডলি প্লেলিষ্ট গৈ চাব, কাৰণ এইবিলাকৰ পৰা কোশ্চেন এটা দুটা সুধিয়ে থাকে। So yes, option A this is to establish the East India Company, to regulate the trade between Britain and India, to transfer the government of India to the British Crown, to increase the powers of the British in India. So এই শুদ্ধ উত্তর হল option C, to transfer the governance of India to the British Crown. Who was responsible for the administration of India after the Charter Act 1833? 1833 চনত আইনৰ পিছত ভাৰতৰ প্ৰশাসনৰ দায়িত্ব কোন আছিল? ইষ্ট ইণ্ডিয়া কোম্পানী, ব্ৰিটিছ ক্ৰাউন, ব্ৰিটিছ পাৰ্লিয়ামেণ্ট, গভৰ্ণৰ জেনেৰেল অফ ইণ্ডিয়া। সো কাৰেক্ট অপশ্যন হ'ল অপশ্যন বি, ব্ৰিটিছ ক্ৰাউন। Question number 3. What was the impact of the Charter Act 1833 on the trade between Britain and India? 1833 চনৰ চাৰ্টাৰ এক্ট প্ৰভাৱ ব্ৰিটেইন আৰু ভাৰতৰ মাজত কি প্ৰভাৱ পৰিছিল? It was abolished, it was regulated, it was transferred to the British Crown, it was not impacted. So here the whole option B, it was regulated. Question number 4. What was the effect of the Charter Act 1833 on the British control over India? 1833 চনৰ চাৰ্টাৰ এক্টৰ ভাৰতৰ ওপৰত ব্ৰিটিছ নিয়ন্ত্ৰণৰ ওপৰত কি প্ৰভাৱ পৰিল? It decreased, it increased, it remained the same, it was transferred to the East India Company. So your correct option hol option B, it increased. Question number 5. What was the Charter Act 1833 applicable to all the British territories in India? 1833 যে চনৰ চাৰ্টাৰ এক্ট আছিল এই সকলো ব্ৰিটিছ ভূখণ্ডৰ ক্ষেত্ৰত প্ৰযোজ্য আছিল নেকি? হয় নহয়, অল অফ নে নান অফ দ্য এভভ? সো ইয়াৰ কাৰেক্ট অপশ্যন হ'ল অপশ্যন এ, ইয়েছ। Question number 6. Was the Charter Act 1833 turning point in the history of India? Yes, no, partially, none of the above. So your correct option hol option A, yes. Was the East India Company abolished after the Charter Act 1833? 1833 চনত চাৰ্টাৰ এক্ট পিছত ইষ্ট ইণ্ডিয়া কোম্পানী বিলুপ্ত হৈছিল নেকি? হয় নহয়, পাৰ্চিয়েলি, নান অফ দ্য এভভ? সো এক কাৰেক্ট অপশ্যন হ'ল অপশ্যন এ, ইয়েছ। Question number 8. Did the Charter Act 1833 allow Christian missionary activities in India? 1833 চনত আইনখনে ভাৰতত খ্ৰীষ্টিয়ান মিছনাৰী কাৰ্যকলাপৰ অনুমতি দিছিল নেকি? হয় নহয়, পাৰ্চিয়েলি, নান অফ দ্য এভভ? সো এই কাৰেক্ট অপশ্যন হ'ল অপশ্যন এ, ইয়েছ। Was the Charter Act 1833 the first law passed by the British Parliament regarding India? 1833 চনত চাৰ্টাৰ এক্টখনেই আছিল নেকি ভাৰতৰ সন্দৰ্ভত ব্ৰিটিছ সংসদে গৃহীত কৰা প্ৰথম আইন? ইয়েছ, নো, পাৰ্চিয়েলি, নান অফ দ্য এভভ? সো এই কাৰেক্ট অপশ্যন হ'ল নো। Question number 10. Did the Charter Act 1833 have no provision for the education system in India? 1833 চনৰ চাৰ্টাৰ এক্ট ভাৰতৰ শিক্ষা ব্যৱস্থাৰ কিবা ব্যৱস্থা আছিল নেকি? ইয়েছ, নো, পাৰ্চিয়েলি, নান অফ দ্য এভভ? সো কাৰেক্ট অপশ্যন হ'ল ইয়েছ। এতিয়া আমি 1935 যে এক্ট আছে ইয়াৰ ওপৰত আলোচনা কৰিম, কাৰণ ইও বহুত ইম্পৰ্টেণ্ট হয়। সো ইয়াত কুৱেশ্যন নম্বৰ 1 দিয়েছে, হোৱাট ৱাজ দ্য মেইন পাৰপজ অফ দ্য গভৰ্ণমেণ্ট
Act of 1935 1935 চৰকাৰ যি চৰকাৰী আইনৰ মূল উদ্দেশ্য কি আছিল establish federal form of governance in India to introduce direct election in India to provide a framework for the division of powers between federal and state governance to abolish the British colonial rule in India. The correct option is option C to provide a framework for the division of powers between federal and state governments. Question number 2. Who was the Governor General of India when the Government Act of 1935 was enacted? 1935 চনত চৰকাৰী আইনত প্ৰণয়ন কৰাৰ সময়ত ভাৰতৰ গভৰ্ণৰ জেনেৰেল কোন আছিল লৰ্ড মাউণ্টবেটেন লৰ্ড ইৰউইন লৰ্ড ৱেবেল লৰ্ড উইলিংডন সো ইয়াৰ কাৰেক্ট অপশ্যন হ'ল অপশ্যন ডি লৰ্ড উইলিংডন Question number 3. How many provisions were there in India after the implementation of the Government Act of 1935? 1935 চৰকাৰৰ যি আইন আছিল এই চৰকাৰী আইনৰ হোৱাৰ পিছত ভাৰতৰ কিমান সংখ্যক প্ৰদেশ আছিল 11 10 9 8 সো কারেক্ট অপশন হল অপশন এ 11 Question number 4. What was the number of federal subjects listed in the Government Act of 1935? 1935 চনত চৰকাৰী আইনত তালিকাভুক্ত ফেডাৰেল বিষয়ৰ সংখ্যা কিমান আছিল 89 97 106 116 So the correct option hol option C 106 Question number 5. What was the minimum age of requirements for a person to contest in the federal election as per the Government Act of 1935 1935 চনত চৰকাৰী আইন অনুসৰি ফেডাৰেল নিৰ্বাচন প্ৰতিদ্বন্দ্বিতা কৰিবলৈ এজন ব্যক্তিৰ ন্যূনতম বয়সৰ প্ৰয়োজনীয়তা কিমান আছিল 25 30 21 18 years So the correct option hol option B 30 years Question number 6 What was the duration of the Legislature Council under the Government of India Act 1935 1935 চনত চৰকাৰী আইনৰ অধীনত বিধান পৰিষদৰ সময়সীমা কিমান আছিল So option A দিছে 3 years 5 years 6 years না 7 years So the correct option হল option B 5 years Question number 7 who was empowered to make appointments to the federal court under the Government of India Act 1935 1935 চনত চৰকাৰী আইন অনুসৰি ফেডাৰেল আদালত নিযুক্তি দিয়াৰ ক্ষমতা কাক দিয়া হৈছিল Governor General President of India Prime Minister of India Chief Justice of India So the correct option hol option A Governor General Question number 8 What is the minimum number of members required for the formation of a political party as per the Government Act of 1935 1935 চনত চৰকাৰী আইন অনুসৰি ৰাজনৈতিক দল গঠনৰ বাবে ন্যূনতম সদস্যৰ সংখ্যা কিমান আছিল 10 20 30 50 So ইয়াৰ শুদ্ধ উত্তৰটো হ'ল অপশ্যন এ 10 years 10টা Question number 9 What was the main difference between the federal and provincial legislative council as per the Government Act of 1935 1935 চনত চৰকাৰী আইন অনুসৰি ফেডাৰেল আৰু প্ৰাদেশিক বিধান পৰিষদৰ মাজত মূল পাৰ্থক্য কি আছিল The number of members in both councils, the powers and functions of both councils, the method election for members in both councils, the terms of office for members in both councils. So a correct option to hold option B, the powers and functions of both councils. Question number 10. What was the main sources of revenue for the federal governance as per the Government Act of 1935? 1935 চনত চৰকাৰী আইন অনুসৰি ফেডাৰেল চৰকাৰৰ ৰাজহুৱা মূল উৎস কি আছিল ট্যাক্স ইন ইনকাম এণ্ড ৱেলথ ট্যাক্স অন ইম্পৰ্টেণ্ট এণ্ড এক্সপৰ্ট অফ গুডছ ট্যাক্স অন এগ্ৰিকালচাৰ প্ৰডিউচ ট্যাক্স অন ছাৰ্ভিচেছ চ' ইয়াৰ কাৰেক্ট অপশ্যনটো হ'ল অপশ্যন বি ট্যাক্স অন ইম্পৰ্ট এণ্ড এক্সপৰ্ট অফ গুডছ চ' আজিৰ ভিডিঅ'টো আছিল ইমানে ভিডিঅ'টো চোৱাৰ বাবে আপোনাক ধন্যবাদ